বয়স লৈ পেলাই তালাশ লৈ পেলাই বিবাহ লৈ পেলাই এইবিলাক লৈ পেলাই লাগিলেই দেশৰ উন্নতি নহয় গোটেই দুনিয়াৰ চব বস্তু বাহিনী বিক্ৰী কৰি তেওঁলোকে চেচ কৰিছে জাগিৰোদৰ কাগজ কল পৰি আছে শৈদা কাছাৰৰ কাগজ কল পৰি আছে সেইবিলাকৰ কোনো কি একো কৰিব পৰা নাই তেওঁলোকে একৈছ বছৰ ওঠৰ বছৰ বিবাহ লৈ পেলাই এইবিলাক লৈ পেলাই মৰি থাকিব লাগে কিয় তেওঁলোকে চাকৰি দিয়ক না ইছলাম মানে কি আই দি পেলাই মই আই এ চাৰেণ্ডাৰ টু দ্য ল অফ এ আল্লাহ এন মহম্মদ তাৰমানে যিসকলে আল্লাহ আৰু মহম্মদৰ নিয়ম নীতিৰ তলত মূৰদুৱাইছে তাক ইছলাম বুলি ক আৰু ইছলাম শব্দৰ অৰ্থ হ'ল শান্তি ইছলামে কোনো সংঘাত নিবিচাৰে ইছলামে কোনোদিনা মাৰপিট নিবিচাৰে ইছলামে কোনোদিনাখন হা ইটো বিচাৰে নিজৰ প্ৰাপ্য আদায় কৰিবৰ কাৰণে এটা প্ৰতিবাদ সাব্যস্ত কৰিব পাৰে কিন্তু তাৰ কাৰণে মানুহ মাৰি কাটি এইবিলাক ইছলামী নিবিচাৰে একৈছ বছৰ বয়সত ইয়াক ওঠৰ বছৰৰ বয়সত তেওঁলোকে এজন এম এল এ বনাব পাৰে ভোট দি পেলাই এজন এম পি বনাব পাৰে তেওঁলোকে প্ৰধানমন্ত্ৰী নিৰ্বাচন কৰিব পাৰে যদি এইটো শক্তি দিয়া হৈছে এই ওঠৰ বছৰৰ পৰা আকৌ কিয় হেৰি একৈছ বছৰ কৰা হ'ল তেওঁলোকে ভোটাৰ হেৰিটো একৈছ বছৰ কৰি দিব লাগে তেওঁ যদি উপযুক্তই নহয় একৈছ বছৰ কৰিছে একৈছ বছৰ কৰিলে মানুহৰ জীৱন আয়ুসটো বঢ়াব পাৰিছে নেকি এজনী ছোৱালী যদি একৈছ বছৰ গুচি গ'ল তাৰ হ'লে তাই বাছে কিমান দিন আয়ুটোক বৃদ্ধি কৰি তাৰপিছত এইটো একৈছ বছৰ কৰিব লাগিছিল আহিটো তেওঁলোকে বৃদ্ধি কৰিব পাৰে আধা জীৱন তাৰ পিতৃগৃহত গুচি যাব আধা জীৱন লৈ তেওঁ স্বামী গৃহত গৈ কি হ'ব গাড়ীত উঠিলেই দেখোন ভাড়া ইমান তিনি ডাবল ভাড়া লৈ আছে আগত য'ত আছিলে দহ টকা এতিয়া ত্ৰিছ টকা লৈ আছে কিয় নিয়ন্ত্ৰণ নাই বজাৰত কিয় নিয়ন্ত্ৰণ নাই মুখ্যমন্ত্ৰীৰ মুখ্যমন্ত্ৰীক কিয় চকু দিয়া নাই মই অনুৰোধ জনাম অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক যে আপুনি বজাৰত চকু দিয়ক আপুনি এই পেট্ৰল ডিজেলৰ দাম কমাবৰ কাৰণে যি ব্যৱস্থা ল'বলৈ কৰক তেতিয়াহে সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ মুখ্যমন্ত্ৰী বুলি আপোনাক মই আমি যি ডিক্লিয়াৰ কৰিছোঁ সেইটো আপুনি তাত গৈ পেলাই উপনীত হ'ব যদি এইবিলাক কমাব নোৱাৰে তেনেহ'লে আপোনাৰ কোটাহি আছে আপোনাৰ কমি আছে তিনি চাৰিমান মাইক্ৰ' ফাইনেন্সৰ মানুহে ঘৰত গৈ পেলাই উৎপাত কৰি আছে পইচা টকা লাগে ইটো লাগে সিটো লাগে মাইক্ৰ' ফাইনেন্সক সম্পূৰ্ণলৈকে মুখ্যমন্ত্ৰীয়ে নাকি লগাব পৰা নাই নেকি ধৰ্মৰ কোনো সংকট নহয় ইছলাম ধৰ্মটো হ'ল শান্তি প্ৰিয় ইছলাম মানে কি আই ডি প্লাই মই আই চাৰেণ্ডাৰ টু দ্য ল অফ এ আল্লা এণ্ড মহম্মদ তাৰমানে যিসকলে আল্লাহ আৰু মহম্মদৰ নিয়ম নীতিৰ তলত মূৰ দুৱাইছে তাক ইছলাম বুলি কছলাম শব্দৰ অৰ্থ হ'ল শান্তি ইছলামে কোনো সংঘাত নিবিচাৰে ইছলামে কোনোদিনা মাৰপিট নিবিচাৰে ইছলামে কোনোদিনাখন হা ইটো বিচাৰে নিজৰ প্ৰাপ্য আদায় কৰিবৰ কাৰণে এটা প্ৰতিবাদ সাব্যস্ত কৰিব পাৰে কিন্তু তাৰ কাৰণে মানুহ মাৰি কাটি এইবিলাক ইছলামী নিবিচাৰে ইছলাম ধৰ্ম পালন কৰাসকলে কাৰো কোনো ধৰ্মৰ ওপৰত কোনোদিনেই সংঘাতৰ সৃষ্টি কৰিব নোৱাৰে আৰু কোনো ধৰ্মক নিন্দা কৰিব নোৱাৰে কোনো ধৰ্মক সমালোচনা কৰিব নোৱাৰে তেওঁলোকে আলোচনাহে কৰিব লাগে এইটো তিনিটা বস্তু এটা হ'ল আলোচনা এটা হ'ল সমালোচনা আৰু এটা হ'ল পৰ্যালোচনা পৰ্যালোচনা কৰিব পাৰে আলোচনা কৰিব পাৰে কিন্তু কোনো ধৰ্মক লৈ পেলাই সমালোচনা কৰাটো ইছলামে নিদিয়ে ইছলামৰ নীতি নহয় গতিকে ইছলামৰ দৃষ্টিত মুছলমানসকলৰ কোনো ধৰ্মৰ সংকট নাই নিজৰ নিজৰ ধৰ্ম নিজে পালন কৰি যাব ইয়াত কোনো ধৰ্ম সংকট বুলি মই দেখা নাই কিন্তু এটা কথা মই আচৰিত পাওঁ যেতিয়া ইছলাম ধাৰ্ম ধৰ্মাৱলী লোকক যেতিয়া বিভিন্ন ৰকমৰ গালি গুলুচ কৰা হয় সেই সময়তহে বেয়া লাগে কাৰণ কোনো ধৰ্মক এটাক কৰি আক্ৰমণ কৰাটো কোনো ধৰ্মই নিবিচাৰে বিশেষকৈ সনাতন ধৰ্মৰ ব্যক্তিসকলে এইটোও কয় সকলো ধৰ্মৰ শান্তিপ্ৰিয় শান্তি বজাই ৰখাটোৱে সনাতন ধৰ্মৰ এটা বৈশিষ্ট্য বুলি মই জানো গতিকে ইছলাম ধৰ্মত কোনো ধৰ্মৰ সংকট নাই বুলি মই ভাবোঁ ন অসম আন্দোলনটো আমি নিবিচাৰোঁ আৰু আমচুৱে যিটো কৈ কৈছে যে এক কোটি কিমান লাখ মানুহ ত্ৰিছ লাখ মানুহ দি পেলাই তেওঁলোকে আন্দোলন কৰিব আন্দোলন কৰাটো কথা নহয় আৰু আমচুৱে সেই নেতৃত্ব আমি দিয়া নাই তেওঁলোকক মই আমচুক আহ্বান জনাম এই কথা যে তেওঁলোকে যাতে যি আহে সিয়ে কৈ নিদিয়ে এটা সীমাবদ্ধতাত তেওঁলোকে চিন্তা চৰ্চা কৰি সকলো ধৰ্মৰ মানুহৰ উন্নতি সাধন কৰাই হৈছে এটা সংগঠনৰ কৰ্তব্য এটা জাতিক লৈ পেলাই যদি চিঞৰি থাকে তেনেহ'লে সেইটো অসমৰ এটা সংগঠন নহ'ল সেইকাৰণে মই সকলো ধৰ্মৰ মানুহে যাতে শান্তিপ্ৰিয় শান্তি হিচাপে থাকিব পাৰে তাৰ কাৰণে আমচুক মই চিন্তা কৰিবৰ কাৰণে ক'ম আৰু এটা ধৰ্মক লৈ পেলাই যাতে আমচু চিন্তা নকৰে তাৰ কাৰণে আগত যে আব্দুল ৰহিম হেৰি আছিলে পেচি সভাপতি আছিলে তেওঁলোকোতো এটা ধৰ্মক লৈ পেলাই কোনোদিনে হোংকাৰ্ড দিয়া নাই আৰু আমি এই আমচুক এইটো উনুকিয়াই এইটো সকীয়াই দিব বিচাৰিছোঁ এই কথা যাতে আমচুৱে কোনোদিন এখনেই অসমত যাতে এটা তিৰাশী চনত যিটো অসম আন্দোলন হ'ল সেই আন্দোলনত হৈ গ'ল এনেকুৱা যিটো এটা বাতাৱৰণ যাতে সৃষ্টি নকৰে তাৰ কাৰণে মই আমচুক আহ্বান জনাম আৰু এনেকুৱা কথা কোৱাটো তেওঁ যাতে কথাটো উঠাই লয় তাৰ কাৰণে মই আহ্বান জনাম সুপ্ৰিম কোৰ্টে কেন্দ্ৰীয় চৰকাৰে এটা আইন বনাইছে একৈছ বছৰ এতিয়া বিয়া হ'ব পাৰিব বুলি আগত সুপ্ৰিম কোৰ্টে ৰায় দিছিলে ওঠৰ বছৰ ওঠৰ বছৰ বিয়া হয়তো আমি মানি লৈছিলোঁ কাৰণ এজনী ছোৱালী ইছলামৰ মতেও এজনী ছোৱালী যেতিয়া আকলমন হয় এজনী ছোৱালী পূৰ্ণাংগ পূৰঠ হ'বৰ কাৰণে তেওঁৰ সংসাৰ বুজি পাবৰ কাৰণে ঘৰ বুজি পাবৰ কাৰণে বাচন বৰ্তন পবিত্ৰতা শচুৰ চাচুৰি ভাই ককাই এইবিলাক বুজি পাবৰ কাৰণে আচলতে ওঠৰ বছৰ এতিয়া আমি মানি লৈছিলোঁ ছুপ্ৰিম কোৰ্টে ৰায় দিছে ওঠৰ বছৰ এতিয়া আমি ওঠৰ বছৰ মানি লৈছোঁ এতিয়া আকৌ একৈছ বছৰ কৰিছে একৈছ বছৰ কৰিলে মানুহৰ জীৱন আয়ুসটো বঢ়াব পাৰিছে নেকি এজনী ছোৱালী যদি একৈছ বছৰ গুচি গ'ল তাৰ হ'লে তাই বাছে কিমান দিন আয়ুটোক বৃদ্ধি কৰি তাৰপিছত এইটো একৈছ বছৰ কৰিব লাগিছিল আয়ুটো তেওঁলোকে বৃদ্ধি কৰিব পৰা নাই আধা জীৱন তাৰ পিতৃ গৃহত গুচি যাব আধা জীৱন লৈ তেওঁ স্বামী গৃহত গৈ কি হ'ব সেইকাৰণে দুৰ্নীতি হেৰি বেছি হ'ব আৰু এতিয়া ছোৱালী এতিয়া ওঠৰ বছৰ বয়সতে ছোৱালী ৰাখিব পৰা যোৱা নাই ছোৱালী পলাই পলাই গৈছে আৰু সুপ্ৰিম কোৰ্টৰ আৰু এটা ৰায় আছে ইতিমধ্যে এইটো ৰায় দিছে যে ওঠৰ বছৰ বয়স হোৱাৰ লগে লগে তেওঁলোকে মনৰ যি চাহিদা অনুযায়ী তেওঁলোকে যিকোনো কৰ্ম কৰিব পাৰিব যদি সিটো ৰায় দিছে ছুপ্ৰিম কোৰ্টে এতিয়া একৈছ বছৰ কৰাৰ লগে লগে এই ছোৱালীজনী ওঠৰ বছৰৰ পৰা এই চাৰি বছৰ তিনি চাৰি বছৰ তেওঁলোক বিভিন্ন পাপ কাৰ্যত লিপ্ত হৈ যাব তেওঁৰ মনে বিচাৰিব গতিকে ইছলামে এইটো নিবিচাৰে ইছলামে বিচাৰে তেওঁ যেতিয়া এজনী ছোৱালী প্ৰাপ্তবয়স্ক হ'ল ওঠৰ বছৰ হৈছে আমি মানি লৈছিলোঁ ওঠৰ বছৰ বয়সত বিয়া হৈ যাব লাগে একৈছ বছৰ বয়সত ওঠৰ বছৰৰ বয়সত তেওঁলোকে এজন এম এল এ বনাব পাৰে ভোট দি পেলাই এজন এম পি বনাব পাৰে তেওঁলোকে প্ৰধানমন্ত্ৰী নিৰ্বাচন কৰিব পাৰে যদি এইটো শক্তি দিয়া হৈছে এই ওঠৰ বছৰৰ পৰা আকৌ কিয় হেৰি একৈছ বছৰ কৰা হ'ল তেওঁলোকে ভোটাৰ হেৰিটো একৈছ বছৰ কৰি দিব লাগে তেওঁ যদি উপযুক্তই নহয় এইটো কিহৰ ওপৰত ভিত্তি কৰি পেলাই কে কেন্দ্ৰীয় চৰকাৰ আৰে ভাই কেন্দ্ৰীয় চৰকাৰে তেওঁলোকে অন্য অন্য উন্নতি কৰক না এই বয়স লৈ পেলাই তালাশ লৈ পেলাই বিবাহ লৈ পেলাই এইবিলাক লৈ পেলাই লাগিলেই দেশৰ উন্নতি নহয় আজি ইমান শিক্ষিত নিবনুৱা ইমান যুৱক শিক্ষিত হৈ আছে তেওঁলোকক চাকৰি দিব পৰা নাই গোটেই দুনিয়াৰ চব বস্তু বাহিনী বিক্ৰী কৰি তেওঁলোকে চেচ কৰিছে জাগিৰোদৰ কাগজ কল পৰি আছে শৈদা কাছাৰৰ কাগজ কল পৰি আছে সেইবিলাকৰ কোনো কি একো কৰিব পৰা নাই তেওঁলোকে একৈছ বছৰ ওঠৰ বছৰ বিবাহ লৈ পেলাই এইবিলাক লৈ পেলাই মৰি থাকিব লাগে কিয় তেওঁলোকে চাকৰি দিয়ক না সেইদিনাখন হিমন্ত বিশ্ব শৰ্মাই চাকৰিৰ কথা পুলিচৰ চাকৰিৰ কথা উল্লেখ কৰিছে সেইটো ভাল পাইছোঁ আমি কিছুসকল যুৱক হওক কিছুসকল যুৱক চাকৰিত তেওঁলোকে নিযুক্ত হ'ব এনেকুৱা কিছুমান কথা কওক না কিহৰ কাৰণে এইবিলাক লাগি থাকিব লাগে এইবিলাকতো কথা নহয় হা বস্তু বাহিনীৰ বস্তু বাহিনীৰ দাম কমাব লাগে ডিজেলৰ দাম কমাই দিয়ক পেট্ৰলৰ দাম কমাই দিয়ক ৰন্ধন গেছৰ দাম কমাই দিয়ক পিঁয়াজৰ দাম কমাক তেলৰ দাম কমাক মচুৰ দালিৰ দাম দাম কমাই দিয়ক তেতিয়াহে বুজিম এইখন চৰকাৰে উন্নত কৰিছে বাছত উঠিব নোৱাৰি আঠ কিলোমিটাৰ ঠাই গ'লে তেওঁলোকৰ ত্ৰিছ টকা চল্লিছ টকা ভাড়া লাগে ভাড়া মুখ্যমন্ত্ৰীয়ে কৈছে ভাড়া বৃদ্ধি কৰা নাই কিন্তু গাড়ীত উঠিলেই দেখোন ভাড়া ইমান তিনি ডাবল ভাড়া লৈ আছে আগত য'ত আছিলে দহ টকা এতিয়া ত্ৰিছ টকা লৈ আছে কিয় নিয়ন্ত্ৰণ নাই বজাৰত কিয় নিয়ন্ত্ৰণ নাই মুখ্যমন্ত্ৰীৰ মুখ্যমন্ত্ৰী কিয় চকু দিয়া নাই মই অনুৰোধ জনাম অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক যে আপুনি বজাৰত চকু দিয়ক আপুনি এই পেট্ৰল ডিজেলৰ দাম কমাবৰ কাৰণে যি ব্যৱস্থা ল'বলৈ কৰক তেতিয়াহে সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ মুখ্যমন্ত্ৰী বুলি আপোনাক মই আমি যি ডিক্লিয়াৰ কৰিছোঁ সেইটো আপুনি তাত গৈ পেলাই উপনীত হ'ব যদি এইবিলাক কমাব নোৱাৰে তেনেহ'লে আপোনাক কোটাহী আছে আপোনাৰ কমি আছে না মাইক্ৰ' ফাইনেন্সো এইটোতো ভাল কৰিছে তেওঁ ইলেকশ্যনৰ সময়ত নিৰ্বাচনৰ সময়ত এইটো প্ৰতিশ্ৰুতি দিছিল মাইক্ৰ' ফাইনেন্সৰ গোটেই ঋণ মা মাফ কৰি দিব কিন্তু এতিয়া দুখীয়াসকল মৰি আছে আজি তিনি চাৰি মাহ মাইক্ৰ' ফাইনেন্সৰ মানুহে ঘৰত গৈ পেলাই উৎপাত কৰি আছে পইচা টকা লাগে ইটো লাগে সিটো লাগে মাইক্ৰ' ফাইনেন্সক সম্পূৰ্ণলৈকে মুখ্যমন্ত্ৰীয়ে নাকি লগাব পৰা নাই নেকি কাৰণ হ'ল মাইক্ৰ' ফাইনেন্সৰ মানুহসকলে যি গাঁৱে গাঁৱে ভূঞে ভূঞে গৈ পেলাই কালেক্টৰসকলে গৈ পেলাই বিভিন্ন ৰকমৰ ধাৰা ধুমকি তেওঁলোকক দাৰা ধুমকি দি আছে আৰু মাইক্ৰাই ফাইনেন্সৰ ঋণ মাফ কৰিলে গোটেই মানুহক একেলগে মাফ কৰি দিব লাগে বিভিন্ন কেটেগৰী দিয়াৰ কাৰণে এই মাইক্ৰ ফাইনেন্সৰ মানুহসকলে কি এটা সুযোগ পাইছে সুযোগ পাই লৈ তলে তলে এইবিলাক পইচা চইচা উঠাই আছে আৰু গাঁৱে গাঁৱে গৈ পেলাই বিভিন্ন ৰকম আজি সেইদিনাখন ধেমাজিত কৈছে যে পৰ্টেল এটা খুলিব ফেব্ৰুৱাৰী মাহৰ পৰা সেই প'ৰ্টেলত যিসকলে মাইক্ৰ' ফাইনেন্সৰ ঋণ দিয়া নাই তেওঁলোকক এই প'ৰ্টেলত হেৰি কৰিলে তেওঁলোকৰ ঋণবিলাক লাহে লাহে এন অ' চি দিয়া হ'ব এইটো ভাল কথা কৈছে তাৰ কাৰণে মুখ্যমন্ত্ৰীক মই ধন্যবাদ জনাইছোঁ তাৰ লগতে মাইক্ৰ' ফাইনেন্সৰ মানুহসকলক যিসকল কালেক্টৰ আহে সেইবিলাকে মিছা মাতি আভুৱা ভৰি বিভিন্ন ৰকমৰ ভয় ভীতি দেখুৱাই তেওঁলোকে ইতিমধ্যে কালেকশ্যন কৰি আছে এইটো কাৰণে নাকি লগাব লাগে তেওঁলোকক বন্ধ কৰিব লাগে